作冰火火地块，天大地里如马的花朵呗。如马রুমাল এক পৃথক রিয়েলিটি শো। জুবিন গার্গৰ গীত আর নৃত্যর প্রতিযোগিতা। রুমাল এক আন্দোলন। শারীরিক বিশেষভাবে সক্ষম লোকসকলক মঞ্চ দিয়ার এক আন্দোলন। একটা নতুন অনুষ্ঠান করে বিচাৰিছে যে আমাৰ স্পেচিয়েল চিলড্ৰেন হওক বা ব্লাইণ্ড হওক বা হেণ্ডিকেপ হওক গোটেইখিনি একেলগে মই গোটাই দিছোঁ, তেওঁলোকক লৈ এটা শ্ব' কৰিব মোৰ গান লৈ পেলাই। চ' এটা হাত চাপৰি উঠিব মোৰ কাৰণে, সেইটো খুব নাইচ থট, এটা খুব ধুনীয়া এটা চিন্তা, ইটছ এ বিউটিফুল থট। আৰু অনুপমে কৈছে নামটো কি দিম, এইমাত্ৰ গাইড কৰি থাকোঁতে মোক ক'লে, মই কৈছোঁ ৰুমাল দিয়া, নামটো হ'ব ৰুমাল। আসামটার পিছনে আপনাদের দেখবলে পাব, এটা নতুন অনুষ্ঠান, আমার স্পেশাল চিলড্রেন, হ্যান্ডিক্যাপ চিলড্রেন, ব্লাইন্ড চিলড্রেন সবাই গাব, তাত নাচিব, আর অনুষ্ঠান নাম হচ্ছে রুমাল, সেখানে রুমাল গাব বিচার। আর বাকিখানে অনুভূমি কব, সকলকে ধন্যবাদ জানাইছো। জুবিন গার্গর গীতর উপর, গীত আর নৃত্যর উপর ভিত্তি করে শারীরিকভাবে বিশেষ সক্ষম সকলের এক নতুন আরম্ভণি, একটা রিয়েলিটি শো। জুবিনে নিজে অনুষ্ঠানটির নাম দিছে রুমাল। আকাশখন সুবৰ মঞ্চায় এওঁলোকৰ নিজস্ব প্ৰতিভা থাকিও প্ৰতিভা বিকাশৰ এক মঞ্চ পোৱা নাই তেওঁলোকে। কিন্তু শেহতীয়াকৈ জুবিন গাৰ্গৰ সহযোগত আসাম টক্সত আৰম্ভ হ'বলগীয়া শাৰীৰিক বিশেষভাৱে সক্ষম লোকসকলৰ এক অগতানুগতিক ৰিয়েলিটি শ্ব' ৰুমাল। জুবিন গাৰ্গৰ গীত আৰু নৃত্যৰ প্ৰতিযোগিতাৰ এক অনুষ্ঠান এই ৰুমাল। ৰুমালৰ পৰিকল্পনাৰ বিষয়ে এনেদৰেই হাজাৰ হাজাৰ দৰ্শকৰ সন্মুখত অনুষ্ঠানৰ মাজতে ঘোষণা কৰিছিল খোদ জুবিন গাৰ্গে। এটা নতুন অনুষ্ঠান কৰিব বিচাৰিছে যে আমাৰ স্পেচিয়েল চিলড্ৰেন হওক বা ব্লাইণ্ড হওক বা হেণ্ডিকেপ হওক গোটেইখিনি একেলগে মই গোটাই দিছোঁ, তেওঁলোকক লৈ এটা শ্ব' কৰিব মোৰ গান লৈ পেলাই। চ' এটা হাত চাপৰি উঠিব মোৰ কাৰণে, সেইটো খুব নাইচ গীতৰ মাজে মাজে খেয়ালি জুবিনে ধেমালিৰেই দেখুৱালে নিজৰ দায়বদ্ধতা। হাজাৰ হাজাৰ বিহু প্ৰেমীৰ মাজৰ শাৰীৰিক বিশেষভাৱে সক্ষম লোকৰ কবিতাও শুনিলে জুবিন গাৰ্গে। এয়াই যেন জুবিন, শিকলি চিঙি আগুৱাব খোজা জুবিনে কাকো সৰু বুলি নাভাবে। আৰু সেয়েহে অনুষ্ঠানত জুবিন গাৰ্গে গীতৰ মাজে মাজে দি গ'ল সামাজিক বাৰ্তা। মাৰ পৰা এটা গান এবাৰ গাইছোঁ মঞ্চত, ইফালে পাঠশালাৰ সংগীতানুষ্ঠানত উদন্ত পাইকাৰ্ছক উদ্দেশ্যি ভালকৈয়ে একেকণি দিলে জুবিন গাৰ্গে। জুবিনৰ আশা আসাম টক্সৰ ৰুমাল শীৰ্ষক অনুষ্ঠান এদিন সফল হ'ব।